नो जोरी हेरा ओ धोनी मोई तो के देखा पाई। नमस्कार, मैं गौरी शंकर। आज बहुत दिन पासत आज मरान फ्यूजन स्टूडियो ले आहिलु और बहुत ভাল লাগিল। नमस्कार, मैं আছি আজি গুইদা লগত আহিলু। বিভিন্ন ষ্টুডিঅ'ত গীত পৰিৱেশন কৰিছোঁ, গীত গাইছোঁ, তথাপি মৰাণৰ ষ্টুডিঅ'ত এই মাইক্ৰফোনটো গাই মই যথেষ্ট। আজি আমি এটা নতুন গীত ইয়াত ডাবিং কৰিব আহিলোঁ, ভাদ মাছা বুলি এটা চাহ জনগোষ্ঠীৰ গীত। মই প্ৰথম গাইছোঁ চাহ জনগোষ্ঠীৰ গীত আৰু ৱাছিম আয়ানে মিউজিক কৰিছে, ক্ষীৰোদ নায়কে গানটো লিখিছে। অহা 4 তাৰিখে ছেপ্টেম্বৰ আপোনালোকৰ আগত মুক্তি লাভ কৰিব। আৰু ভাল লাগিলে ৰাজীৱ দাক লগ পালোঁ ফিউজন ষ্টুডিঅ'ত আহি। আৰু সকলোৱে জানে অসমৰ বিভিন্ন ভাল কামবোৰ ইয়াৰ পৰাই ওলাই থাকে, আৰু গতিকে ময়ো আজি বহুত দিনৰ মূৰত আহি সঁচাকৈ ভাল লাগিছে। আৰু আশা কৰিছোঁ ফিউজনৰ পৰাই আমাৰ গানটো যাতে দৰ্শকৰ মাজত সমাদৰ লাভ কৰে। ধন্যবাদ। আৰু এডোখৰতে এটা কথা ক'বলৈ বিচাৰিছোঁ যে বিভিন্ন ষ্টুডিঅ'ত গীত পৰিৱেশন কৰিছোঁ, গীত গাইছোঁ, তথাপি মৰাণৰ ষ্টুডিঅ'ত এই মাইক্ৰফোনটোত গাই মই যথেষ্ট ভাল লাগিলে। আৰু মানে কি ক'ম, মই যিখিনি মনৰ ফিলিংছ যেনেকৈ গানটো গাব বিচাৰিছোঁ সেইমতে নেজানো আৰু এই মাইক্ৰফোনটোত গাই মোক বহুত যথেষ্টখিনি ভাল লাগিলে। আৰু আপোনালোকেও আহিব আৰু এবাৰ গাই চাব, আৰু পিছৰখিনি মই নকওঁ, নিজেই গম পাব। ধন্যবাদ। ধনী মই তোকে দেখা পাই, মন মোর নাচে চলে যায়, ও পিরে পিরে জুমুর গানে রিজে রঙে গাবো বলে তোলিয়ে নে না বেসে যায়, পিরে পিরে জুমুর গানে রিজে রঙে গাবো বলে তোলিয়ে নে না বেসে যায়, ভাদ মাসে গরম চলে হায়রে হায়রে হায়, মৰাণ ফিউজনত উপস্থিত হৈছোঁহি। আৰু আজি মোৰ মই লিখা সুৰ কৰা গীত এটি ভাদ মাছে গৌৰীশংকৰ দাদাই আজি ৰেকৰ্ডিং কৰিলে আৰু খুব ধুনীয়াকৈ সংগীতৰ ব্যৱস্থাপনা কৰিছে ৱাছিম আয়ানে। খুব সুন্দৰ হৈছে গীতটো, সকলোৱে আদৰি ল'ব বুলি কামনা কৰিছোঁ। নমস্কাৰ, মই ৱাছিম আয়ান আজি ফিউজন ষ্টুডিঅ'লৈ আহিলোঁ। আমাৰ এটি নতুন কাম আহি আছে, এটি খুব সুন্দৰ আদিবাসী গীত ভাদ মাছে। গীতটি গাইছে মোৰ অতি মৰমৰ দাদা গৌৰীশংকৰ আৰু গীতটি লিখিছে ক্ষীৰোদ নায়ক, লিৰিক্স আৰু টিউন ক্ষীৰোদ নায়কৰ। আৰু গীতটি আজি ৰেকৰ্ডিং হৈ গ'ল আৰু অতি সোনকালে আপোনালোকৰ মাজলৈ আহি আছে। আৰু গীতটিৰ সংগীত ব্যৱস্থাপনা মই নিজে কৰিছোঁ। কেনেকুৱা হৈছে এতিয়া নিজৰ কথাটো নিজে ক'বলৈ দিগদাৰ হয়, ৰাইজে এতিয়া শুনিলে আশা কৰিছোঁ ৰাইজে শুনি ভাল পাব। নমস্কাৰ, মই আছিফ, আজি গৌৰীদাৰ লগত আহিলোঁ। গৌৰীদাই এটি খুব ধুনীয়া গীতৰ ৰেকৰ্ডিং হৈ গ'ল। গৌৰীদাই এনেও গানবোৰ ভালকৈ গায়, হ'লেও এই গীতটি তেখেতে আৰু অলপ ভালকৈ গাইছে ভাদ মাছে। আৰু গীতটি লিখিছে ক্ষীৰোদে, সংগীতে সজাইছে ৱাছিমে, আৰু ৰাজীৱদাই খুব ধুনীয়াকৈ গানটো ৰেকৰ্ডিং কৰিছে। আৰু আপোনালোকে সকলোৱে যাতে গীতটি আঁকোৱালি লয় সেইটোৱে কামনা কৰিছোঁ। আৰু গীতটি খুব ধুনীয়া, আপোনালোকে শুনি খুব ভাল পাব গীতটি। ধন্যবাদ। আৰু আমাৰ চেনেলটোৰ নামটো কৈ দিয়া। অঁ, চেনেলটো গৌৰীদা আদিবাসী ৰেকৰ্ডছ চেনেল আহি আছে, আদিবাসী ৰেকৰ্ডছ। আপোনালোকে সকলোৱে ছাবস্ক্ৰাইব কৰিব, আমি লিংকবোৰ দি দিম, ফেচবুকত হওক বা ছ'চিয়েল মিডিয়াত দি দিম, আপোনালোকে ছাবস্ক্ৰাইব কৰিব।